কৰিবৰ বাবে 5000 কোটি টকাৰ আবলটন কৰা হৈছে। 2 লাখ যুৱকে আত্মসংস্থাপন পোৱাৰ লগে লগে আমাৰ চৰকাৰে নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি আৰু এটা পূৰণ হোৱাৰ পথত আগবাঢ়িব। 1 লাখ চৰকাৰী চাকৰিৰ সংকল্প পুনৰ দোহৰা হৈছে আৰু মাইক্ৰ' ফাইনেন্স ঋণ ৰেহাইৰ ক্ষেত্ৰতো বেংকক ঋণ উভতাই দি মহিলাসকলক NOC প্ৰদান কৰাৰ কথা এই বাজেটত কোৱা হৈছে। এই বাজেটত এটা অত্যন্ত ডাঙৰ পদক্ষেপ লোৱা হৈছে যে অসমত 30 লাখ আত্মসহায়ক গোটত মহিলাৰ সদস্য আছে, 3,27,000 গ্ৰুপ আছে, তাৰ পৰিৱৰ্তে প্ৰায় 39 লাখ আত্মসহায়ক গোটৰ সদস্য আছে। প্ৰতিগৰাকী মহিলাকে এই বছৰ আমি 1,000 টকা প্ৰদান কৰিম যাতে তেওঁলোকে এটা হোম বেচ এণ্টাৰপ্ৰাইজৰ কল্পনা কৰে। কোনোবাই মৌ পালনৰ কথা ক'ব, কোনোবাই কুকুৰা পালনৰ কথা ক'ব, কোনোবাই গাহৰি পালনৰ কথা ক'ব, কোনোবাই সৰু দোকান এখন দিয়াৰ কথা ক'ব। সেই প্ৰজেক্ট ৰিপৰ্টটো অহাৰ লগে লগে বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে প্ৰত্যেকগৰাকী মহিলাকে আৰু 10,000 কোটি টকাৰ যোগান ধৰাৰ কথা ঘোষণা কৰিছে। অৰ্থাৎ 39 লাখ মহিলাক 10,000 টকাকৈ অতিৰিক্তকৈ প্ৰায় 3,900 কোটি টকাৰ ব্যয়ৰ কথা এই বাজেটত উল্লেখ কৰা হৈছে। মুখ্যমন্ত্ৰী আৱাস যোজনা প্ৰথমবাৰৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ আঁচনিয়ে ঢুকি নোপোৱা বা যিসকলক কিবা কাৰণত এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব পৰা নাছিল তেওঁলোকক মুখ্যমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে ঘৰ যোগানৰ কথা এই বাজেটত কোৱা হৈছে। স্বাস্থ্যক সহজভাৱে উপলব্ধ কৰাৰ বাবে হেলথ ইঞ্চুৰেঞ্চ প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰতক ছাপ্লিমেণ্ট কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসমৰ কথা কোৱা হৈছে। 32 লাখ ফেমিলিয়ে মুখ্যমন্ত্ৰী আয়ুষ্মান অসম আৰু একে পৰিমাণৰ ফেমিলিয়ে প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰতৰ সুবিধা পাব। অৰ্থাৎ ৰেচন কাৰ্ড থকা প্ৰত্যেকটো পৰিয়ালে 5 লাখ টকাকৈ বিনামূলীয়া স্বাস্থ্য সেৱাৰ সুবিধা লাভ কৰিব। এই বিত্তীয় বৰ্ষৰ বাজেটতে অসমৰ 500খন স্কুলক 6 কোটি টকাকৈ যোগান ধৰি নতুন ভৱন, স্মাৰ্ট ক্লাছৰুম আদিৰ কল্পনাৰ কথা ইয়াত কোৱা হৈছে। নতুনকৈ 3,000 কিলোমিটাৰ পকী পথ নিৰ্মাণৰ সংকল্প এই বাজেটত দোহৰা হৈছে। অসমৰ চাহ শিল্পৰ 200 বছৰীয়া উদযাপনৰ বাবে অৰ্থডক্স টিৰ ক্ষেত্ৰত প্ৰতি কেজিত 12 টকা ৰাজ সাহাৰ্য দিয়াৰ কথা কোৱা হৈছে। তাৰ লগে লগে এগ্ৰিকালচাৰ ইনকাম টেক্স আৰু 3 বছৰৰ কাৰণে দিব নালাগিব সেই ধৰণৰ ঘোষণাও বিত্তমন্ত্ৰীগৰাকীয়ে সদনৰ আগত দাঙি ধৰিছে। চাহ বাগিচাৰ বাবে মুখ্যমন্ত্ৰীৰ আৱাস যোজনা, লাইনৰ পকী পথ, গৰ্ভৱতী মহিলাক 15,000 টকালৈকে আৰ্থিক সাহাৰ্য দিয়াৰ কথা এই বাজেটত কোৱা হৈছে। আটাইতকৈ ডাঙৰ কথা, অসমৰ চাহ বাগিচাৰ মজদুৰসকলৰ বাবে, শ্ৰমিকসকলৰ বাবে চৰকাৰী চাকৰিত 3% আৰক্ষণৰ ব্যৱস্থাও এই বাজেটত কোৱা হৈছে। মই ভাবোঁ যে এই বাজেটখনে অসমৰ অৰ্থনৈতিক বিকাশ, সামাজিক ন্যায় আৰু অৰ্থনৈতিক বিকাশত প্ৰতিগৰাকী ব্যক্তিকে সামৰি লোৱাৰ এক মহান সংকল্পৰ কথা এই বাজেটত উল্লেখ কৰা হৈছে। কাজিৰঙাৰ এলিভেটেড ৰোড, গুৱাহাটীৰ ৰিং ৰোড, কপিলি পাৱাৰ প্ৰজেক্টৰ খুব সোনকালে উদ্বোধন আৰু অসম মালাৰ দৰে হিতৈষী আঁচনিত ধনৰ ৰূপায়ণৰ জৰিয়তে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰতো এই বাজেটে যথেষ্টখিনি প্ৰেৰণাদায়ক বাণী বা প্ৰেৰণাদায়ক খবৰ জনসাধাৰণৰ বাবে লৈ আহিছে। মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীক, অসম মন্ত্ৰীসভা আৰু আমাৰ সকলোৰে হৈ পুনৰ উজ্জীৱিত অসমৰ সপোন সাৰ্থক ৰূপায়ণ কৰাৰ বাবে যি বাজেট দাখিল কৰিলে
তার বাবে উষ্ণ অভিনন্দন জানাইছো। আজ হামে আসাম সরকার কা 2023-24 সাল কা জো বাজেট হে ও বাজেট হামারা বিত্তমন্ত্রী মহোদয়ানে পেশ কিয়া। ইয়ে বাজেট মে ইয়ে অনুমান লগায় গিয়া হে কি আসাম কা জো জিডিপি হে আগলি সাল তক ও জিডিপি 5.5 লাখ কোটি রুপিয়া তক পৌঁছ যায়গা। সাথো সাথ জো পাবলিক এক্সপেন্ডিচার হে ইয়ে 1,40,000 সে 30,000 তক হামলুক পৌঁছ যাওঙ্গা। সাথ সাথ মে প্রধানমন্ত্রী আয়ুষ্মান ভারত অর হামারে জো হেলথ ইন্স্যুরেন্স স্কিম হে উনকো সিনার্জি করতে হুয়ে সারে ফ্যামিলি এনএফএসএস বেনিফিসিয়ারি কো 5 লাখ রুপিয়া তক হেলথ ইন্স্যুরেন্স করনে কা বাত ইয়ে বাজেট মে কিয়া গিয়া হে। অরুণোদয় জো হামারা ফ্ল্যাগশিপ প্রোগ্রাম হে অরুণোদয় কা জো মান্থলি ডিসবার্সমেন্ট হে ইয়ে 1,600 রুপিয়া তক লে জানে কা বাত বোলা হে। 3,000 কিলোমিটার নয়া রাস্তা বানানে কা গুয়াহাটি মে রিং রোড বানানে কা অর দো মেডিকেল কলেজ বানানে কা কই সারে ক্যাপিটাল ইন্টেন্সিভ প্রজেক্ট ভি ইয়ে বাজেট মে দিয়া গিয়া হে। আসাম কা 3 রাস্তি কা 200 সাল হোগা 3 রাস্তি কো আগে করনে কে লিয়ে হর কেজি অর্থোডক্স সাই মে 12 রুপিয়া কা সাবসিডি দেনে কা বাত কিয়া হে। আর আসাম কা সাই আর আদিবাসী সমুদায় কো সরকারি আরক্ষণ মে 3% 3% আরক্ষণ কা বাদ ভি ইয়ে বাজেট মে বল ইয়ে বাজেট মে ইন্ডিকেট কিয়া হে। কুল মিলা কে আসাম কো আগে লে জানে কে লিয়ে এক বহুত বড়া প্রয়াস হুয়া ইয়ে বাজেট কা থ্রো সে প্রধানমন্ত্রী মোদি জি কা সপনা সাকার করনে কে লিয়ে বহুত সারে কদম উঠায়া গিয়া হে। মে বিত্তমন্ত্রী মহোদয়া কো বহুত বহুত অভিনন্দন দেতা হু কি এক রিসার্জেন আসাম কা এক বাজেট হামারে হাউস মে পেশ করনে কে লিয়ে। উই হ্যাভ অ্যালোকেটেড ₹200 crores ইন মিশন এগেনস্ট চাইল্ড ম্যারেজ। উই হ্যাভ রেইটারেড দ্যাট হু এভার উইল গো ফর চাইল্ড ম্যারেজ পস্কো আইন উইল বি ক্ল্যাম্প এগেনস্ট দেম। প্রভিজন অফ চাইল্ড ম্যারেজ অ্যাক্ট উইল বি ক্ল্যাম্প অন দ্যাট। এভরি 6 মান্থ মেসিভ অ্যারেস্ট উইল টেক প্লেস লাইক 3,000-4,000 অ্যারেস্ট উইল হ্যাপেন এভরি 6 মান্থ। ওভার অ্যান্ড অ্যাবোভ উই আর গোয়িং টু স্টার্ট এ মিশন ফর রিহ্যাবিলিটেশন অফ দ্য ভিকটিম ইনিশিয়েশন অফ এ 24 আওয়ার্স কল সেন্টার অলসো সাপোর্টিং লট অফ এনজিও ইন দ্য এফার্মেটিভ অ্যাকশন এগেনস্ট দ্য চাইল্ড ম্যারেজ। উই হ্যাভ স্টার্টেড দ্য ম্যারেজ উইথ এ আউটলে অফ ₹200 crores ইন দিস ইয়ার বাজেট and these will be further augmented by 2026 we will ensure that not a single child marriage happen in Assam. We have demolished the fact that the Assam media has spread a news that no high court has criticized Assam government. We have demolished all the fact. No such indication has ever come from the High Court. Our action, our mission against child marriage will continue with more vigor. That is what we have reiterated in our budget. It is not a communal, and we want to approach this issue completely from a humanitarian point of view. আমার তো কামেই সেইটো হিতাধিকারী সৃষ্টি করা। আমি তো সরকারত আহিছো হিতাধিকারী সৃষ্টি করিবৰ কাৰণে, নহলে মন্ত্রী সকল হিতাধিকারী হলে হব নেকি? রাইজতো হিতাধিকারী হব লাগিব। মুখ্যমন্ত্রী জনতো মই হিতাধিকারী হৈ গলো, অজন্তা নায়ক বাইদেউ মন্ত্রী হিতাধিকারী হল, পীযুষ হাজরিকা হিতাধিকারী হল, এতিয়া গাঁৱৰ মহিলাগৰাকীওতো হিতাধিকারী হব লাগিব। গতিকে এই সরকারখনৰ লক্ষ্যই হল হিতাধিকারী সৃষ্টি করা। চাকরিয়াল হিসাবে হিতাধিকারী, আত্মসংস্থাপিত যুবক হিসাবে হিতাধিকারী, মহিলা আত্মসহায়ক গোটৰ জৰিয়তে হোম বেস এন্টারপ্রাইজ করা হিতাধিকারী,
অসমৰ অর্থনৈতিক উন্নয়নৰ সমভাগী হোৱাৰ হিতাধিকাৰী। গতিকে হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে বিৰোধীয়ে যুক মুখ যিখিনি কথা কৈছে সেইখিনি আমি আশীৰ্বাদ বুলি গ্ৰহণ কৰিম। দৰিদ্ৰতা কেনে দৰিদ্ৰতা নিৰ্মূল এইকাৰণে হ'ল যে 22 লাখৰ পৰা নিবনুৱা যুৱকৰ সংখ্যা 12,60,000 কমি আহিলে। ইয়াতকৈ দৰিদ্ৰতা নিৰ্মূলকৰণৰ ডাঙৰ উদাহৰণ আৰু কি হ'ব পাৰে? আজি আপোনালোকে চাওক, আগত 4টা কেমেৰা আছিল, এতিয়া 20টা কেমেৰা, সকলোৱেতো এমপ্লয়মেণ্ট পাইছে অসমত। ইয়াতো চবে কাম কৰিয়ে সুযোগ পাব, কাম নকৰাকৈ কোনোবা মানুহে খায় নেকি? এইবিলাক এইবিলাক খুব অসমীয়া মানুহৰ প্ৰতি ইমান বেয়া কথা যে ব্যৱহাৰ কৰিব পাৰে সেইটো অকল বিৰোধীয়ে পাৰে। চৰকাৰে 1400 টকা দিলে কি মানুহজনে আৰু কাম নকৰিব নেকি? 1400 টকাতে ফ্ৰী খাই বহি থাকিব পাৰে নেকি মানুহজন? এনেকুৱা অদ্ভুত যুক্তি মোৰ আগততো নকয়, আপোনালোকৰ আগত কিয় কয় মই নাজানো। বিধানসভাততো তেওঁলোকে এইবোৰ নকয়, বিধানসভাৰ বাহিৰত আপোনালোকৰ মাথাটো বেয়া কৰে, আমাকতো একো নকয়। মধ্যপ্ৰদেশে অৰুণোদয় আঁচনি আৰম্ভ কৰিলে, একজেক্ট মধ্যপ্ৰদেশে আমি হায়াৰ ছেকেণ্ডেৰী স্কুটি দিয়া আঁচনি আৰম্ভ কৰিলে, আৰু এতিয়া অসমলৈকে বহুত ৰাজ্যৰ প্ৰতিনিধি দল আহি থাকে যে কেনেকৈ আমি খুব দুবছৰৰ ভিতৰতে টাৰ্ণ এৰাউণ্ড কৰিব পাৰিছোঁ। 5.5 লাখ কোটি টকা অসমৰ GDP হ'ব, কাম নকৰাকৈতো GDP হ'ব নেকি? কাম কৰিলেহে GDP সৃষ্টি হ'ব, হয় নহয়? সেইকাৰণে